আমি ক্লাস 6 ৰ 214 পেজ নম্বৰৰ 9 নম্বৰ কোৱেশ্চনটো আমি আলোচনা কৰিম। কি দিয়া আছে তলৰ সাধাৰণ ভগ্নাংশবোৰক দশমিকত প্ৰকাশ কৰা। ইয়াতে আমাক ভগ্নাংশ কেইটামান দিয়া আছে, এই ভগ্নাংশবোৰক আমাক দশমিকত প্ৰকাশ কৰিব দিছে। সো 1 নম্বৰটো আমাক দিয়া আছে 6 1/2। এইটো আমি দশমিকত প্ৰকাশ কৰোঁ। সো দিয়া আছে 6 1/2। এইটো আমাক মিশ্ৰ ভগ্নাংশত দিয়া আছে, গতিকে আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাওঁ। আমাৰ হৰটো কি আছে 2, আমি ইয়াতেও হৰটো 2 লিখিম। এতিয়া কি কৰিম, আমি এই 6 আৰু 2 পূৰণ কৰিম। 6 দুগুণ কিমান 12, আৰু এই 12ৰ লগত আমি কি কৰিম 1টো যোগ কৰিম, কিমান হ'ব 13। মানে কিমান পালো আমি 2/13 পালো। এতিয়া আমি দশমিকত প্ৰকাশ কৰিবৰ কাৰণে এই যিটো হৰটো আছে 2, এই হৰটোক নহলে আমি 10 কৰি লম, যদি 10 নহয় তেতিয়াহলে 100 কৰিম, বা যদি 100 নহয় 1000 কৰিম। ঠিক আছে, 8 নম্বৰৰ কোৱেশ্চনটো যেনেকৈ কৰিছিলো আমি ঠিক তেনেকুৱা ধৰণে। এতিয়া চোৱা 2 যেহেতু আছে, এই 2টোক আমি কি কৰিব পাৰিম 10 কৰিব পাৰিম। কেনেকৈ 2ৰ লগত যদি আমি 5 এটা পূৰণ কৰো কি হ'ব 10 হৈ যাব। 2 5 গুণ 10, আৰু যেহেতু হৰটোৰ লগত আমি 5 পূৰণ কৰিছো, লবটোৰ লগতো আমি 5 পূৰণ কৰিম। চোৱা 13 5 গুণ কিমান 65, আৰু 2 5 গুণ কিমান 10। এতিয়া আমি এই ভগ্নাংশটোক আমি দশমিকত প্ৰকাশ কৰিম। কেনেকৈ, সো ইয়াতে কেইটা শূন্য আছে, এটা শূন্য আছে, গতিকে এই সংখ্যাটোৰ কি হ'ব আমাৰ এটা সংখ্যাৰ আগত দশমিক হ'ব। এটা সংখ্যা চোৱা এইটো হ'ল এটা মানে 5ৰ আগত আমাৰ দশমিক হ'ব, যেহেতু এটা শূন্য আছে, গতিকে আমি কি পালো 6.5। এতিয়া বি নম্বৰটো চোৱা কি দিয়া আছে 25/9। ইয়াতে আমাৰ কি আছে হৰটো 25, গতিকে আমি কি কৰিম এই 25টোক আমি নহলে 10টো আমি কৰিবই নোৱাৰো, কাৰণ ইয়াতে আমাৰ 10তকৈ ডাঙৰ সংখ্যা আছে। নহলে আমি 100 কৰিবলৈ চাম, নহলে 1000। ঠিক আছে, তেনেকৈ আমি কৰি চাম বি নম্বৰটো। এতিয়া চোৱা আমাৰ কি আছিল হৰটো 25, গতিকে 25ক আমি 100 কৰিবলৈ চেষ্টা কৰো। 25ক আমি 100 কৰিব পাৰিম নাই, পাৰিম। কেনেকৈ, 25ৰ লগত যদি আমি 4 এটা পূৰণ কৰো আমাৰ কি হ'ব 100 হৈ যাব। 25 4 গুণ 100, গতিকে 25ৰ লগত 4 পূৰণ কৰিলো, আৰু 9ৰ লগতো আমি 4 পূৰণ কৰিলো। 4 9 গুণ 37, 25 4 গুণ 100। এতিয়া আমি দশমিকত প্ৰকাশ কৰো। চোৱা ইয়াতে আমাৰ শূন্য আছে 2টা 1 2, গতিকে আমি কি কৰিম 2টা সংখ্যাৰ আগত আমি দশমিক দিম। চোৱা সংখ্যা চোৱা কি লিখিলো 36 আছিলে 36 লিখিলো, 2টা সংখ্যাৰ আগত বুলি কৈছে, গতিকে 2টা সংখ্যাৰ আগত দশমিক মানে কি হ'ব 1 2, 3ৰ আগত দশমিক হ'ব, গতিকে আমাৰ এনসাৰটো হ'ব এইটো 0.36। সি নম্বৰটো কি আছে 631/125। এইটো আমাৰ মিশ্ৰ ভগ্নাংশত আছে, গতিকে আমি অপ্ৰকৃত ভগ্নাংশলৈ প্ৰথমে আমি লৈ যাম। চোৱা এতিয়া আমি কি কৰিম, হৰটো কি আছে 125 আছে, গতিকে হৰটো আমি 125 লিখিলো। তাৰ পিছত এই 125ৰ লগত এতিয়া কি কৰিম এই 125ৰ লগত 6টো পূৰণ কৰিম। কিমান হ'ব 125ৰ লগত 6 পূৰণ কৰিলে 750, আৰু এই 750ৰ লগত যোগ কৰিম এই 31টো। এতিয়া 750ৰ লগত 31 যোগ কৰিলে কিমান পাম 781 পাম, আৰু তলত কি আছিল 125। এতিয়া চোৱা 125ক আমি কি কৰিম, আমিতো 100 কৰিব নোৱাৰো, কাৰণ ইয়াতে আমাৰ 100তকৈ বেছি আছে, 125 আছে, গতিকে আমি 1000 কৰিবলৈ চাওঁ। 125ৰ লগত যদি আমি 8 পূৰণ কৰো আমি 1000 পাম, গতিকে 125ৰ লগত 8 পূৰণ কৰিলো, আৰু 781ৰ লগতো আমি 8 পূৰণ কৰিছো, মানে হৰ আৰু লব দুয়োটাকে একেটা সংখ্যাৰে আমি পূৰণ কৰিম। এতিয়া চোৱা 125ৰ লগত 8 পূৰণ কৰি কি পালো 1000, আৰু 781ৰ লগত 8 পূৰণ কৰি আমি কিমান পাম 6248। এতিয়া আমি দশমিকত প্ৰকাশ কৰিম। চোৱা ইয়াতে কেইটা শূন্য আছে 1 2 3, 3টা শূন্য আছে, গতিকে আমাৰ 3টা সংখ্যাৰ আগত দশমিক হ'ব। চোৱা 3টা সংখ্যা এইফালৰ পৰা হিচাপ কৰিলে 1 2 3, মানে 2ৰ আগত দশমিক হ'ব। এতিয়া চোৱা
6.248 মানে এই তিনিটা সংখ্যাৰ আগত ইয়াতে আমাৰ দশমিক হৈছে এটা ডি নম্বৰটো চোৱা 6(1)/16 এইটো আমাৰ মিশ্ৰ ভগ্নাংশত আছে আমি প্ৰকৃত ভগ্নাংশলৈ লৈ যাম সো আমি কি কৰিম প্ৰথমে ইয়াতে আছে 16 হৰটো গতিকে ইয়াতে আমি হৰটো 16 লিখিম তাৰ পিছত এই 16ৰ লগত 6 আমি পূৰণ কৰিম কিমান হ'ব 96 আৰু এই 96ৰ লগত আমি এই যেটো আমাৰ লব আছে 1 এই 1টো আমি যোগ কৰি দিম কিমান হ'ব 96ৰ লগত 1 যোগ কৰিলে 97 আৰু হৰটো আমাৰ 16 থাকিল এতিয়া আমি এই হৰটোক মানে 16টোক আমি নহলে 100 নহলে 1000 নহলে 10000 এনেকৈ আমি চেষ্টা কৰিম যে কোনটো হ'ব এটা 16ৰ লগত বিভিন্ন সংখ্যা পূৰণ কৰি চালে গম পাম যে 100 আমি নাপাও বা 1000ও আমি নাপাও কিন্তু আমি 16ৰ লগত যদি 625 আমি পূৰণ কৰো তেতিয়া হলে আমি 10000 পাম গতিকে 16ৰ লগত 625 আমি পূৰণ কৰিলো আৰু যেহেতু হৰটোৰ লগত 625 পূৰণ কৰিছো এই লবটোৰ লগতো 625 আমি পূৰণ কৰিছো এটা 16ৰ লগত 625 পূৰণ কৰি পালো 10000 আৰু 97ৰ লগত 625 আমি পূৰণ কৰি পালো 60625 এতিয়া আমি দশমিকত প্ৰকাশ কৰিম শূন্য কেইটা আছে 1 2 3 4 চাৰিটা আছে আমাৰ শূন্য গতিকে এই সংখ্যাটোৰ চাৰিটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব এটা দুটা তিনি চাৰি মানে ইয়াতে আমাৰ দশমিকটো হ'ব চোৱা শূন্যৰ আগত দশমিক 6.0625 এটা ই নম্বৰটো চোৱা 25(1)/5 আমি এইটো কৰি চাওঁ চোৱা 25(1)/5 এইটো আমাৰ মিশ্ৰ ভগ্নাংশত আছে দেখুৱা হৰটো কি আছে 5 গতিকে আমি 5 লিখিলো তাৰ পিছত কি কৰিম এই 25ৰ লগত 5টো আমি পূৰণ কৰি দিম কিমান হ'ব 25 5 গুণ 125 আৰু এই 125 টোৰ লগত আমি এই যেটো লব আছে 1 এই 1টো আমি যোগ কৰি দিলো কিমান পালো 125ৰ লগত 1 যোগ কৰি এটো হ'ব আমাৰ 126 আৰু হৰটো কি আছে আমাৰ 5 এতিয়া চোৱা আমি এনেকুৱা এটা সংখ্যা আমি পূৰণ কৰিব লাগিব 5টোৰ লগত বা হৰটোৰ লগত যেটো পূৰণ কৰিলে আমি নহলে 10 পাম নহলে 100 পাম নহলে 1000 পাম আমি এতিয়া 5ৰ লগত আমি 2 পূৰণ কৰিলে আমি কি পাম 10 পাম গতিকে 5ৰ লগত আমি 2 পূৰণ কৰিলো 10 আৰু 126ৰ লগত 2 পূৰণ কৰিম সো এটা 126ৰ লগত 2 পূৰণ কৰিলে আমি কি পাম 252 পাম 2 5 আৰু 2 ঠিক আছে 252 এতিয়া আমি দশমিকত প্ৰকাশ কৰিম ইয়াতে যেহেতু আমাৰ এটা শূন্য আছে গতিকে আমি এটা সংখ্যাৰ আগত দশমিক দিম মানে ইয়াতে কি আছে 2 আছে গতিকে 2ৰ আগত ইয়াতে আমি দশমিক দিম চোৱা এটো 2 এই 2ৰ আগত আমি দশমিকটো দিছো এনসাৰটো আমি কি পালো 25.2 F নম্বৰটো চোৱা 36/15 এইটো আমি কৰি চাও এতিয়া চোৱা আমাৰ কি আছে 36/15 আমি এটা কি কৰিম ইয়াতে আমাৰ চোৱা 37 আৰু 15 আছে আমাৰ কটাকটি যাব ঠিক আছে গতিকে কটাকটি যেহেতু যাব আমি কটাকটি কৰি লম মানে সৰু কৰি লম ভগ্নাংশটো এনেকেও তোমালোকে কৰিব পাৰা কিন্তু যেহেতু যাব কটাকটি সেই কাৰণে মই কটাকটি কৰি দিছো সো 15 কিমান বাৰ যাব 5ৰে 3 বাৰ যাব 5 3 গুণ 15 গতিকে 5ৰে কাটি দিলো আৰু 37ত কিমান বাৰ যাব 12ৰে 3 বাৰ যাব 12 3 গুণ 37 গতিকে 12ৰে কাটি দিলো ভগ্নাংশটো আমি কি পালো 5/12 এটো আমি ভগ্নাংশ পাই গলো এতিয়া আমি কি কৰিম এই 5ৰ লগত আমি 2 পূৰণ কৰিম কাৰণ 5ৰ লগত 2 পূৰণ কৰিলে আমি 10 পাম আৰু যেহেতু আমি 5ৰ লগত 2 পূৰণ কৰিছো গতিকে 12ৰ লগতো আমি 2 পূৰণ কৰিম কিমান হ'ব 12 দুগুণ 24 5 দুগুণ 10 এতিয়া আমি দশমিকত লিখিম যেহেতু এটা শূন্য আছে গতিকে এটা সংখ্যাৰ আগত দশমিক এটো এটা সংখ্যা গতিকে ইয়াতে আমাৰ দশমিক হ'ব 2.4
এতিয়া যি নম্বৰটো চোৱা 93 ডিভাইডেড বাই 75 এইটো আমি কৰি চাওঁ এটা চোৱা এই ভগ্নাংশটোকো কি হ'ব কটাকটি যাব তা 75 আছে হৰত 75ক কিমান বাৰ যাব 25ৰে 3 বাৰ যাব 3 25 75 আকৌ 93 আছে 93ক কিমান বাৰ যাব 3ৰে যদি চাও আমি কিমান বাৰ যাব 31 বাৰ যাব 31 3 গুণ 93 গতিকে 93ক 31ৰে কাটিলো 75ক 25ৰে কাটিলো ভগ্নাংশটো কি পালো 25 ভাগৰ 31 পালো এতিয়া আমি কি কৰিম এই 25টো আমি 100 কৰিব চাম সব 25ৰ লগত যদি আমি 4 পূৰণ কৰো আমি 100 পাই যাম গতিকে 31ৰ লগতো আমি 4 পূৰণ কৰিম 124 এতিয়া আমি দশমিকত লিখিম যেহেতু দুটা শূন্য আছে গতিকে এই দুটা সংখ্যাৰ আগত দশমিক মানে ইয়াতে দশমিকটো হ'ব 1.24 এইটো হ'ব এনসাৰ